নমস্কাৰ। কবিতাৰ শিৰোনাম হে সংগ্ৰামী দল। কবি বেগম আসমা। আবৃত্তি কৰিছে মালা বৰুৱাই। জাগা জাগা হে সংগ্ৰামী দল, তৰোৱালৰ দৰে বলি হৈ, বেজীৰ দৰে জোঙা হৈ, ওলাই আহা হাতে হাত হৈ। মান অপমানৰ দেৱাল ভাঙি, অসত্যক বিনাশী সত্যক অৰিয়ানা জয়। চৌদিশে চলিছে ধৰ্মৰ নামত অধৰ্মৰ পেহা, দিশে দিশে মানৱতাৰ হত্যা। মনৰ সংকীৰ্ণতা দলিয়াই থৈ, এজোট হাতেৰে অধৰ্ম নাশী। হে সংগ্ৰামী সেনানী, খুলি দিয়া মানৱতাৰ ৰুদ্ধদ্বাৰ। দহোদিশে অগ্নিদাবানল, জ্বলে আজি ডাও ডাও। তুমিয়েই পাৰিবা এই দাবানল নুমাই, ওৰেৰে পথাৰ কোমল কৰি শান্তিৰ এমুঠি বীজ সিঁচিব। তুমিয়েই পাৰিবা নতুন অৰুণ আনি বিশুদ্ধ পোহৰ বিলাব। এভিচাৰৰ বন্দীশালত অসহায় অভাগিনীৰ হাতৰ বিননি। প্ৰথাগত দৰিদ্ৰতাত বন্দী ক্ষুধাতুৰ শিশু, মলিয়ন কাপোৰত ৰুগীয়া আত্মাৰ বিষণ্ণতা। হে সংগ্ৰামী সেনানী, ওলাই আহা বেভিচাৰৰ বন্দীশাল ভাঙি। এই প্ৰগতিৰ যুগত ন্যায়ক আনাকৈ আজুৰি, যিমানেই নাবাজক অন্যায়ৰ শিঙা, সত্যৰ পথত হ'ব এদিন সত্যৰেই জয়। সমাজৰ পতাতে সমাজক বকিছে, শালীনতাৰ ভাওজোৰা কত উৰণীয়া শিয়ালৰ জাক। হাতে হাতে দিবা নিশাই চলিছে দ্ৰৌপদীৰ বস্ত্ৰহৰণ। হে সংগ্ৰামী সেনানী, ওলাই আহা পৰাস্থানচ্যুত শালীনতাৰ ভাওজোৰা উৰণীয়া শিয়ালবোৰক। উচ্চ নীচ বিভাজনৰ দাগ মচি কৰা স্বাধীনতাৰ ভেটিত সমতা স্থাপন। হে সংগ্ৰামী সেনানী, উঠা জাগি, তোমাৰ দেশে তোমাক মাতিছে। কাণ পাতি শুনা, গৰল কলহ ভাঙি বোৱাই দিয়া অমৃত ধাৰা। যাবকৈ লাগিব এদিন দিগন্তৰ শেষত ফুলৰ দৰে বিলাই সৌৰভ ৰাখি বীৰত দৰে যোৱা আগবাঢ়িবা। ধন্যবাদ।